Hello everyone. Today we are going to talk about district administration in India. নমস্কাৰ আজি আমি ভাৰতৰ জিলা প্ৰশাসন বিষয়ে আলোচনা কৰিম। So প্ৰথমে আমি বুজি ল'ব লাগিব জিলা মানে কি। So the district is the principal unit of territorial administration in India. আমি জানো সকলোৱে যে ভাৰতত বিভিন্ন জিলাত ভাগ কৰা হৈছে আৰু জিলা হ'ল প্ৰশাসনৰ যিটো প্ৰাৰম্ভিক বা যিটো একদম বটম লেভেলৰ যেটো ভাগ বা ডিভিজন বুলি আমি ক'ব পাৰো প্ৰাৰম্ভিক প্ৰশাসনৰ আৰম্ভখিনি জিলাৰ পৰাই হয় সো the district is the principal unit আটাইতকৈ ইম্পৰ্টেন্ট বা smallest unit of territorial administration in India বুলি ক'ব পাৰো আমি আৰু লগতে এই যে ডিস্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন বুলি কোৱা আমি এডমিনিষ্ট্ৰেশ্যন বা প্ৰশাসন শব্দটো ব্যৱহাৰ কৰিছো এই প্ৰশাসনত কি আহে ইয়াৰ ভিতৰতে ইয়াৰ বহুত ধৰণৰ বস্তু অন্তৰ্ভুক্ত হয় ফাংচন এণ্ড ডিপাৰ্টমেন্ট বুলি কোৱা হৈছে বিভিন্ন ধৰণৰ কাম-কাজ আৰু বিভিন্ন ধৰণৰ বিভাগ এটা কমপ্লেক্স ষ্ট্ৰাকচাৰ ধৰি লওক ইয়াত হেলথ ডিপাৰ্টমেন্ট থাকিব স্বাস্থ্য বিভাগ এডুকেশ্যন ডিপাৰ্টমেন্টৰ অফিচ বা বিষয়া থাকিব ভেটেনাৰী ডিপাৰ্টমেন্ট সাপ্লাই সিভিল সাপ্লাই ডিপাৰ্টমেন্ট ইন্ডাষ্ট্ৰি পাব্লিক হেলথ সকলো সামৰি লৈ আমি এখন ডিস্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন গঠন কৰা হয় তো আৰু ইয়াত মুৰব্বী এজন থাকিব যেনক আমি বিভিন্ন নামেৰে একচুয়ালি তেওঁ সম্বোধন কৰা হয় বিভিন্ন ঠাইত বিভিন্ন নামেৰে কোৱা হয় যে ডিস্ট্ৰিক্ট কালেক্টৰ বুলি কৈছিলে ব্ৰিটিছৰ দিনৰ পিছত আমি আজিকালি ডেপুটি কমিশনাৰ বা ডিসি অফিস বুলি যে কওঁ সো ডেপুটি কমিশনাৰ ইজ দা হেড অফ দা এডমিনিষ্ট্ৰেশ্যন সো তাৰ পিছতে আমি লেভেলছ অফ ডিস্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন হয় বিভিন্ন স্তৰত ভাগ কৰা হৈছে এনেকুৱা নহয় যে তাত এটাহে ডিসি অফিস থাকে আৰু ডিসি অফিসৰ তলতো বিভিন্ন স্তৰ থাকিব সো প্ৰথম আমি জানো যে ডিসি অফিস বা ডিস্ট্ৰিক্ট কমিশনাৰ অফিস বুলি কোৱা হয় that is the focal point বা center point of district administration so under DC office আমাৰ কি আছে sub division office থাকিব বা যিজন তেওঁ মুৰব্বী হয় SDO বা SDM বুলি কোৱা হয় sub divisional officer বা sub কিছুমান ঠাইত লাইক ইন ষ্টেট লাইক উত্তৰ প্ৰদেশ SDM বুলি কোৱা হয় sub divisional magistrate আৰু sub divisionৰ তলত আমাৰ তহচিল আৰু বিভিন্ন ঠাইতে বিভিন্ন নামেৰে সম্বোধন কৰা হয় তহচিল আৰু কৰবাত ব্লক অসমত আমি ব্লক বুলি কওঁ বা তালুক থাকে কৰবাত সো এই তহচিলৰ হেডজন তহচিলদাৰ হয় আৰু ব্লক যদি হয় বিডিও বুলি কোৱা হয় ব্লক ডেভেলপমেন্ট অফিচাৰ আৰু তালুকদাৰ হয় তালুকৰ হেড সো একে ধৰণে তালুকৰ তলত আমি সাৰ্কেল বা পাৰগানা বুলি কোৱা হয় পাৰগানা যিজন হেড থাকে কানুংগ আৰু সাৰ্কেল অফিচাৰ এইখিনি লগত আমি অৱগত আছো আৰু যিজন গাঁৱত থাকিব তাৰ একেবাৰে তলত হ'ল গাঁও আৰু গাঁৱত আমাৰ পটৱাৰী বুলি কোৱা হয় আৰু বিভিন্ন ঠাইত বিভিন্ন নামেৰে কোৱা হয় একচুয়ালি সো এখিনি আছিল জিলা প্ৰশাসনৰ বিষয় লগতে জিলা প্ৰশাসনৰ লগতে মানে যেটো অসামৰিক প্ৰশাসন সিভিল এডমিনিষ্ট্ৰেশ্যন লগতে আমাৰ পুলিচ এডমিনিষ্ট্ৰেশ্যনো থাকে পুলিচ এডমিনিষ্ট্ৰেশ্যন একে ধৰণে ভাগ কৰা হয় তাতকৈ ওপৰত এসপি থাকিব এসপি লগত কিছুমান এএসপি বা এসিস্টেন্ট যদি ডাঙৰ জিলা এখন হয় এএসপি এসিস্টেন্ট সুপাৰিনটেনডেন্ট অফ পুলিচ থাকে তাৰ তলত 4-5খন মান থানা মিলাই লয় ডিএসপি থাকিব তেনেকে তাৰ প্ৰত্যেক থানাৰ এজন চিফ ওসি থাকে অফিচাৰ ইনচাৰ্জ হি ইন্সপেক্টৰ বা সাব ইন্সপেক্টৰ হ'ব আছে তেনেকে পুলিচ প্ৰশাসন আকৌ বেলেগকে আমি ইয়াত বিশেষ আলোচনা আমি নকৰো যেহেতু আমি সিভিল এডমিনিষ্ট্ৰেশ্যনে আলোচনা কৰিম সো আমি যদি হিষ্ট্ৰি চাবলৈ যাওঁ ইতিহাস যদি আমি ইতিহাসৰ পাত মেলি চাওঁ আমি পাওঁ যে ব্ৰিটিছৰ দিনৰ পৰা আৰম্ভ হৈছিল আমি জানো লৰ্ড ৱাৰেন হেষ্টিংছৰ দিনত বিশেষকৈ 1772 চনৰ 14 মাহৰ পৰা একদম যদি অফিচিয়েলি আমি চাওঁ এই অফিচ মানে অফিচ অফ দা কালেক্টৰ with revenue and judicial function united in the same person so আৰম্ভণিত কি আছিল ৰেভিনিউ মানে কৰ সংগ্ৰহ বেছি গুৰুত্ব দিছিল ব্ৰিটিছসকলে যেহেতু সো কৰ সংগ্ৰহৰ লগতে জুডিশিয়াল ফাংশন মানে ন্যায়িক বিষয় হিচাপে এজন মানুহকে দায়িত্ব দিয়া হৈছিল আজিকালি আমি জানো যে আমাৰ জুডিশিয়াৰি আৰু এক্সিকিউটিভ মানে ডিসি আৰু যিজন মেজিস্ট্ৰেট এই বিষয় একেবাৰে বেলেগ বেলেগ কৰি দিয়া হৈছে কিন্তু ব্ৰিটিছৰ দিনত তেনেকুৱা নাছিল আৰু এই অফিসখিনি এবছৰ পিছতে একচুয়ালি এবলিশ কৰা হ'ল মানে যেটো বোৰ্ড অফ ডাইৰেক্টৰ আছিল ইষ্ট ইণ্ডিয়া কোম্পানী এবলিশ কৰা হ'ল কিন্তু এই যেটো চ্যালেঞ্জ আহিছিল তাৰ প্ৰতি ৰক্ষা ৰাখি আকৌ 1781 চনত এটো ৰিস্টোৰ কৰা হ'ল তো তাৰ পিছৰ পৰা কিন্তু এখিনি কন্টিনিউ হৈছে So 1786 ত কি হল district organized the fiscal unit under each collector. So 1786 ত প্ৰথমবাৰৰ বাবে যেটো এলেকা ব্ৰিটিছৰ অধীনত ছিল এই এলেকাত বিভিন্ন জিলাত ভাগ কৰা হয় so জিলা অধীনত জিলা এখনত এজন ডিসি অফিচাৰক যেটো ৰেভিনিউ কামখিনি মানে ফিস্কেল যেটো কাম থাকে বিত্তীয় বিভাগ তেওঁক সম্ভালিবলৈ দিয়া হ'ল তো এনেকে ডিস্ট্ৰিক্ট অফিচাৰৰ কাম আৰম্ভ হৈছিল আৰু লগতে এবছৰ পিছতে 1787 ত মেজিস্ট্ৰিয়েল পাৱাৰ্স গ্ৰান্টেড টু দা ডিসি so ডিসি large amount of ministerial power বিভিন্ন ধৰণৰ ন্যায়িক ক্ষমতাখিনি তেওঁক দিয়া হ'ল তাৰ পিছত 1793 যদি আমি চাওঁ কৰ্ণৱালিছ কোড এপ্লাইড টু বেংগল সো কৰ্ণৱালিছে বহুতখিনি ৰিফৰ্ম কৰিলে ইয়াৰ ভিতৰতে আৰু হি ডাইভেষ্টেড দা কালেক্টৰ অফ জুডিশিয়েল এণ্ড মেজিস্ট্ৰিয়েল পাৱাৰ তেওঁ মানে ভাগ কৰা এটা ইচ্ছা কৰিছিলে তেওঁ অলপ চেষ্টা কৰিছিলে কালেক্টৰ বিলং টু সিভিল সাৰ্ভিস আৰু তেওঁৰ পিছৰ পৰাই যিজন মানুহ কালেক্টৰ হিচাপে নিযুক্তি দিয়া হয় তেওঁ এজন দক্ষ বিষয়া হোৱাৰ যেটো প্ৰয়োজন আহি পৰিছিলে
আৰু তেওঁক ব্ৰিটিছ চিভিল চাৰ্ভিচ তেতিয়ালৈকে ইণ্ডিয়ান চিভিল চাৰ্ভিচৰ কোনো কনচেপ্ট বা তেনেকুৱা অফিচ এষ্টাব্লিছ হোৱা নাছিলে ইণ্ডিয়াত আৰু যিজন বিষয়া আছিলে তেওঁক ব্ৰিটিছ চিভিল চাৰ্ভিচৰ পৰাহে এজন অফিচাৰক নিযুক্তি দিয়া হৈছিলে এজ এ ডিচি ইন ইণ্ডিয়ান ডিষ্ট্ৰিক্ট তাৰপিছত আমি জানো 1857 আৰু 1909 লৈকে মানে 1858 যেহেতু গোটেই ভাৰতবৰ্ষ ব্ৰিটিছ পাৰ্লিয়ামেণ্টৰ অধীনত আহিছিলে সো ইয়াৰ পিছত আমি জানো যে বেছি তেওঁক দায়িত্ব দিয়া হ'ল মানে ইট ওয়াজ নো লnger এবাউট ৰেভিনিউ অকল ৰেভিনিউ কালেকশ্যনে তেওঁৰ কাম বা জুডিচিয়েল কাম হৈ থকা নাছিলে বিভিন্ন ধৰণৰ ডেভেলপমেণ্টৰ কামত দায়িত্ব তেওঁক দিবলৈ ব্ৰিটিছ চৰকাৰে চেষ্টা কৰিছিলে আৰু লগতে ৰয়েল কমিশ্যন অন ডিচেন্ট্ৰেলাইজেশ্যন এখন আয়োগ গঠন কৰা হৈছিলে 1907ত আৰু 1909ত তেওঁলোকে যি ৰিপৰ্ট দাখিল কৰিলে ক'লে যে এই আবেদনত ক'লে যে এই অফিচ যেটো ডিসি অফিচ আমাৰ এটো বেছি মানে ষ্ট্ৰং কৰিব লাগে বিভিন্ন ধৰণৰ কাম-কাজ দায়িত্ব দিব লাগে বুলি তেওঁলোকে প্ৰতিবেদনত কৈছিল লগতে আমি জানো ডায়াৰকি যেটো ইন্ট্ৰোডিউস হৈছিলে মানে যেটো 1919 ৰ গভৰ্নমেন্ট অফ ইন্ডিয়া এক্টৰ পিছত ডায়াৰকি মানে প্ৰভিন্সিয়েল গভৰ্নমেন্টক বহুতখিনি সুবিধা বা ক্ষমতা প্ৰদান কৰা হৈছিল ডায়াৰকিৰ ভিতৰত আৰু বাইকেমুলাৰ ৰেজিষ্ট্ৰেচন 2000 যুক্ত সদনৰ ব্যৱস্থা কৰিছিলে সো তাৰ পিছতে আমি দেখিছো যে জিলা যেটো প্ৰশাসন তেওঁলোকৰ দায়িত্ব বাঢ়িছিলে and challenge আৰু লগতে তেওঁৰ যেটো ডায়াৰকি হোৱাৰ পিছত মানে provincial governmentor establishmentৰ পিছত ৰাজ্য চৰকাৰ হোৱাৰ পিছত কিন্তু ডিসিৰ যিমান এটা আনলিমিটেড পাৱাৰ আছিল এটা সময়ত তাক লৈ এটা চ্যালেঞ্জ আহিছিল যেটো ষ্টেট গভৰ্নমেন্ট আছিল এতিয়া আৰু ষ্টেট গভৰ্নমেন্টে নিজাভাৱে বিভিন্ন ধৰণৰ কাম-কাজ কৰিব লৈছিলে তাৰ পিছত আমি জানো গভৰ্নমেন্ট অফ ইণ্ডিয়া 1935ত সো ইয়াৰ পিছত বিভিন্ন ৰাজ্যত যেনেকুৱা আজি বৰ্তমান যেটো আমি আমাৰ সংবিধানত আছে ডিভিজন অফ পাৱাৰ ক্ষমতা বিভাজন যেটো ধাৰণা এটো 1935 ৰ গভৰ্নমেন্ট অফ ইণ্ডিয়া এক্টতে অন্তৰ্ভুক্ত হৈছিলে আৰু এই ক্ষমতা বিভাজনৰ পিছত কিন্তু ডিস্ট্ৰিক্ট এডমিনিষ্ট্ৰেচন বা বহুতখিনি কাম-কাজ ডিস্ট্ৰিক্ট এডমিনিষ্ট্ৰেচনে ৰাজ্য চৰকাৰে কৰিবলৈ ল'লে so he had to work in collaboration with elected member মানে যিসকল নিৰ্বাচিত প্ৰতিনিধি আছিল নাগৰিকৰ তেওঁৰ লগত কাম কৰিব লগা হ'ল তাৰ পিছত কিন্তু এই অটোনমিখিনি ওয়াৰ্ল্ড ওৱাৰ সময়ত বিশেষকৈ ডিস্ট্ৰিক্ট এডমিনিষ্ট্ৰেচন আৰু এবাৰ যেটো বিভিন্ন প্ৰভিন্সিয়েল গভৰ্নমেন্টে ৰিজাইন কৰিলে এই সময়ছোৱাত কংগ্ৰেছৰ যেটো দল ৰাজনীতি দল কংগ্ৰেছে আছিল এই সময়ত আৰু তেওঁলোকে প্ৰতিবাদত ৰিজাইন কৰাৰ পিছতে আকৌ জিলা প্ৰশাসন বেছি ষ্ট্ৰং হৈ গ'ল আৰু তাৰ পিছত আমি জানো যে যেটো চেঞ্জিং ৰোল অফ ডিস্ট্ৰিক্ট এডমিনিষ্ট্ৰেচন সিন্স ইন্ডিপেন্ডেন্স 1947 ৰ পিছত যদি আমি আলোচনা কৰো আমি জানো 1947ত জিলা মানে যেটো অধিকাৰী বা যেটো অফিস ডিস্ট্ৰিক্ট অফিস বা আইএএস আইপিএস অফিচাৰ সিহঁতক লৈ কিনে বহুত বিতৰ্ক হৈছিল যে কন্টিনিউ কৰিব লাগে নে নালাগে বিকজ দে wer known as the steel frame of the british administration গোটেই ব্ৰিটিছ প্ৰশাসন তেওঁলোকে চলাইছিলে তেওঁলোকৰ এটা বদনাম আছিল যে তেওঁলোকে ব্ৰিটিছৰ লগত হ্যান্ড ইন গ্লোভছ আছে ব্ৰিটিছৰ লগত মিলি ভাৰতীয় মানুহক অত্যাচাৰ কৰিছিল আৰু বহুত ভাৰতীয় ৰাজনেতা এই সময়ৰ লিডাৰশ্বিপে কিন্তু ভাল পোৱা নাছিল কিন্তু জৱাহৰলাল নেহৰু যদিও ভাল পোৱা নাছিল চৰ্দাৰ বল্লভভাই পটেলে দেখিছিলে যে তেওঁলোক খুব এক্সপেৰিয়েন্স মানুহ তেওঁলোকৰ ওচৰত অভিজ্ঞতা আছে প্ৰশাসনৰ আৰু তেওঁলোক যে নতুন ভাৰতত নতুনকে কাম কৰিবলৈ ইচ্ছুক হয় আৰু এখিনিক লৈ কন্টিনিউ কৰা হ'ল আৰু পিছৰ সময়ত বহু সহায় কৰিলে so it was a multi-dimensional role in a new setup so it was no longer about revenue and judiciary alone so এতিয়া অকল কৰ সংগ্ৰহ কৰা বা ন্যায়িক সিদ্ধান্ত লোৱাহে তেওঁলোকৰ কাম-কাজ হৈ থকা নাছিলে বিভিন্ন ধৰণৰ চ্যালেঞ্জ আহি গ'ল ইকোনমিক চ্যালেঞ্জেস ভাৰতৰ ইকোনমিক ডেভেলপমেন্টৰ কথা আহি গ'ল ওয়েলফেয়াৰ ষ্টেট কল্যাণকামী ৰাষ্ট্ৰত বিভিন্ন ধৰণৰ আঁচনি হাতত ল'ব লগা হ'ল so it was a multi-dimensional role in a new setup লগতে দ্বিতীয়তে কি হৈছিল তেওঁ এটা সেটআপ গুটে যেটো ডেমোক্ৰেসি যেটো ৰাষ্ট্ৰৰ প্ৰকৃতি চেঞ্জ হ'ল ইট ওয়াজ নো লnger a colonial state হৈ থকা নাছিলে 1947 ৰ পিছত ইটো আছে ডেমোক্ৰেটিক ষ্টেট য'ত ৰাজ্যৰ প্ৰতিনিধি মানুহৰ প্ৰতিনিধি বেছি ক্ষমতা হাতত দিয়া হৈছিল so they had to work within this change democratic setup লগতে ডিসেন্ট্ৰেলাইজেশন হ'ল আমাৰ যেটো সেন্ট্ৰেলাইজেশনৰ যেটো টেন্ডেন্সি আছিল ব্ৰিটিছৰ দিনত সকলো সিদ্ধান্ত সেন্টাৰ বা যেটো সুপ্ৰিম পাৱাৰ দিল্লী বা লণ্ডন তেওঁলোকে সিদ্ধান্ত লৈছিল আৰু যেটো নিম্ন পৰ্যায়ৰ অঞ্চলখিনি বেছিকৈ গুৰুত্ব দিয়া নাছিল কিন্তু 1947 ৰ পিছত দি মানে ক্ষমতা বিভক্তকৰণ হ'ল ক্ষমতা বিকেন্দ্ৰীকৰণ হ'ল তো সেইখিনি নতুন ধৰণৰ এটা কনসেপ্ট আহি গৈছিল আৰু লগতে মিলি খাপ খাই ডিস্ট্ৰিক্ট এডমিনিষ্ট্ৰেচনে কাম কৰিব লগা হ'ল আৰু ডেভেলপমেন্টৰ ৰেসপন্সিবিলিটি আগতে পুলিচিং দা ষ্টেট হৈ থকা নাই এইটো পুলিচ ষ্টেট হৈ থকা নাছিলে অকল যে আইন প্ৰশাসনে মানিব লাগে বা চলাব লাগে আইনৰ ৰক্ষা কৰিব লাগে এই ধৰণৰ দায়িত্ব ডিসি অকল হোৱা নাছিলে এতিয়া তেওঁলোকৰ এটা ডেভেলপমেন্ট মানে বিকাশৰ কাৰণে কি পদক্ষেপ হাতত ল'ব লাগিব কি ধৰণে অঞ্চল এটালৈ বিকাশ আনিব পাৰি so এই ধৰণৰ চ্যালেঞ্জ আহি গৈছিল so they had lot of development responsibilities along with there was a rise of public consciousness and awareness no মানুহৰ সজাগতা বৃদ্ধি হৈছিল
যেহেতু মানুহ এতিয়া স্বাধীন দেশত বাস কৰিছিলে তেওঁলোকে গম পাইছিল যে ডিসি অফিস আমাৰ কাৰণে আছে মানুহৰ কাৰণে ডিসি অফিসৰ অস্তিত্ব আছে আমি বিভিন্ন সুবিধা আমি ইয়াত পাব পাৰো সো এনেকুৱা ধৰণৰ এটা কনসিয়াসনেস আহি গৈছিলে ফ্ৰীডম অফ এক্সপ্ৰেছন বাই পাব্লিক এতিয়া মানে পাব্লিকে ভয় কৰা নাছিলে অফিচাৰ এজনলৈ তেওঁলোকে সুবিধাখিনি তেওঁলোকৰ যিটো দৰখাস্ত আছিলে খুব ওপেনলি তেওঁলোকে কৈছিলে বা ডিমান্ড কৰিছিলে বিভিন্ন ওয়েলফেয়াৰ স্কিমছ সো ইট ওয়াজ এ ভেৰি চেঞ্জ সেটআপ আফটাৰ ইন্ডিপেন্ডেন্স আৰু লগতে যেটো ডিসি এজন আছিলে ডেপুটি কমিশনাৰ তেওঁৰ মানে যেটো পজিশন হেতু চেঞ্জ হৈ আহিছিলে সো আমি জানো যে কনস্টিটিউশন অফ ইন্ডিয়াই বহুত ক্ষমতা ইউনিয়ন লিষ্টত দিছে তাৰ পিছত ষ্টেট লিষ্ট কনকাৰেন্ট লিষ্ট মানে যেটো নিৰ্বাচিত প্ৰতিনিধি তেওঁৰ হাতত বেছিকৈ ক্ষমতা দিয়া হল আৰু লাহে লাহে ডিসি ক্ষমতা ৰাখ পালে সো আৰ্টিকল 50 separated judiciary from executive যেটো মই আগত কৈছিলো যে ব্ৰিটিছৰ দিনত মেজিস্ট্ৰেট এজন আৰু ডিসি এজনৰ হাতত বহুতখিনি মেজিস্ট্ৰিয়েল পাৱাৰ আছিলে কিন্তু আৰ্টিকল 50 কি কৰিছে জুডিশিয়েল সাৰ্ভিসেস আৰু জুডিশিয়েল পাৱাৰখিনি একেবাৰে সেপাৰেট কৰি দিলে এটো বেলেগ ধৰণৰ এটা ব্ৰাঞ্চ হৈ গল গভৰ্ণমেন্টৰ আন্ডাৰত সো এক্সিকিউটিভ was different from judiciary so he had no judicial power after independence লগতে ইমার্জেন্স অফ পলিটিক্যাল পার্টি এন্ড লিডার সো যেটো আমি জানো যে আমাৰ পলিটিক্যাল পার্টি বহুত স্বাধীন ভাৰতত বিভিন্ন ধৰণৰ পলিটিক্যাল পার্টি জন্ম ললে ভাৰতৰ ৰাজনৈতিক দলে জন্ম ললে তেওঁলোকৰ লিডাৰ আছিল আৰু লিডাৰ অকল সেন্ট্ৰেল লেভেলত নহয় গাঁৱে ভূঞে লিডাৰ আছিল সো এই মানুহবোৰে এই সৰু সৰু লিডাৰক মানে বেছিকৈ গুৰুত্ব দিবলৈ ললে আৰু তেওঁলোকৰ যেহেতু এটা টাচ থাকে অফিচৰ লগত বা লিডাৰশ্বিপৰ লগত টপ লেভেলৰ সো তেওঁলোকৰ দ্বাৰা মানুহ কাম কৰিবলৈ ললে সো সেইটো এটা ধৰণৰ চেঞ্জ আহি গল যে মানুহৰ এটা ৰাজনৈতিক সজাগতা আহিছিলে emergence of several technical department headed by specialists হেতু এটা নতুন ধৰণৰ চেঞ্জ আমি জানো আজিকালি আমাৰ কিছুমান টেকনিক্যাল ডিপাৰ্টমেন্ট থাকে ফৰ এক্সাম্পল হেলথত বহুত ডক্টৰ মানে মুৰব্বী হিচাপে দিয়া হয় বা পাব্লিক হেলথ ইঞ্জিনিয়াৰিং এ হওক ভেটেনাৰী ডিপাৰ্টমেন্ট এ হওক তো তেনেকুৱা স্পেশালাইজড ডিপাৰ্টমেন্ট মানে এটা নিৰ্দিষ্ট কাম কৰা বিভাগৰ সৃষ্টি হৈছিলে ইন্ডিপেন্ডেন্সৰ পিছত আৰু বেছিকৈ গুৰুত্ব দিয়া হয় আৰু ইয়াৰ লগতে ডিসি এজনৰ বহুতখিনি পাৱাৰ কমি গৈছিলে আৰু লগতে 1992 বা 93 পিছতে আমাৰ পঞ্চায়তৰ ৰাজ যেটো আহি গল সো পঞ্চায়তৰ ৰাজৰ ভিতৰতে একচুয়ালি বহুতখিনি কাম একচুয়ালি ডিসি আজিকালি পঞ্চায়ত অফিসত কৰা হয় সো এই ধৰণে একচুয়ালি ইট ইজ এ চেঞ্জিং ৰোল অফ চেঞ্জিং পজিশন অফ ডিসি ইন দা ইন্ডিপেন্ডেন্ট ইন্ডিয়া তাৰ পিছত আমি ফাংচনছ খিনি আমি জানো একচুয়ালি আমি আলোচনা কৰিছিলো ক্লাছত যে এস এ কালেক্টৰ আমি জানো যে আটাইতকৈ পুৰণা ফাংচন যেহেতু তেওঁ যে ব্ৰিটিছৰ দিনত তেওঁ কালেক্টৰ বুলি কোৱা হৈছিল বিকজ হি ইউজ টু কালেক্ট ৰেভিনিউ এণ্ড টেক্সেছ ফ্ৰম দ্য পিপল so he is the head of the revenue administration of the department আৰু তেওঁ গুটেখিনি কিমান ৰেভিনিউ কালেকচন হৈছে বা বাজেট কেনেকৈ প্ৰিপেয়াৰ হ'ব কি হ'ব নহব গুটেখিনি তেওঁ একচুয়ালি নিৰ্ধাৰণ কৰে লগতে ডিস্ট্ৰিবিউশন অফ এগ্ৰিকালচাৰ এটো লোন হ'ব লাগিছিলে সৰি ৰোল হৈ থাকিলে সো ডিস্ট্ৰিবিউশন অফ এগ্ৰিকালচাৰ লোন মানে যি হা সুবিধা আহে আৰু তেওঁৰ দ্বাৰা ডিস্ট্ৰিবিউট কৰা হয় আৰু যিমান অফিচৰ ভিতৰত আমি জানো ডিসি অফিচৰ আন্ডাৰত বহুতখিনি ট্ৰেজাৰি অফিচ থাকে সো দে অল ওয়ার্ক আন্ডার দ্য সুপারভিজন অফ ডিস্ট্ৰিক্ট কালেক্টৰ অৰ ডেপুটি কমিশনাৰ and also in some places he is known as district magistrate আমি যদি UP বা মধ্য প্ৰদেশত চাওঁ তেওঁ মেজিস্ট্ৰেট হিচাপেও কাম কৰে মানে just to maintain law and order the police administration লগতে কাম কৰে and when police administration is under his supervision and control with the help of SP plus he is a development officer to মলকাত কলোৱে যে especially in post independence India মানে স্বাধীনতাৰ পিছৰ পৰাই বিভিন্ন এডমিনিষ্ট্ৰেচনৰ কামখিনি তেওঁ সম্ভালিব লগা হৈছে আৰু তেওঁৱে গুটেখিনি প্লানিং এণ্ড এক্সিকিউশন কৰে আৰু কোঅৰ্ডিনেটৰ আমি জানো যে ডিস্ট্ৰিক্ট এখন বহুত ধৰণৰ জিলা এখনত অফিচ থাকিব আৰু গুটে অফিচৰ মাজত কোঅৰ্ডিনেচন সমন্বয় স্থাপন কৰাটো এটা ডাঙৰ চ্যালেঞ্জ হয় আৰু তেওঁ এই দায়িত্বখিনি পালন কৰে আৰু এজ এ চিফ অফ ডিজাস্টাৰ মেনেজমেন্ট হেতু আমি পাইছো আমাৰ বৰ্তমান যেটো কৰোনা পেণ্ডেমিকৰ সময়ত আমি যদি চাওঁ যিকোনো ধৰণৰ ডিজাস্টাৰত ফ্লাড হয় হওক বা বেমাৰী হওক হি ইজ দ্য চিফ ন তেওঁৱে মানে গুটেখিনি প্লানিং কৰিব লাগে আৰু লগতে আমাৰ যেটো সেকেন্ড ARC আছিল মানে এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ কমিশন আছিল এই কমিশনে বিভিন্ন সময়ত কিছুমান পৰামৰ্শ আগবঢ়াইছিল যে কি ধৰণে চেঞ্জ কৰিব পাৰি তেওঁৰ ৰোল আৰু মানে ষ্ট্ৰং কৰিব পাৰি সো ইয়াৰ ভিতৰত আমি ক'ব পাৰো মেনেজমেন্ট ইনফৰমেশন সিস্টেম IT টুলস মানে আপডেট হ'ব লাগে যেটো আমি দেখিছো আজি তাৰিখত খুব টেকনলজিক্যাল এডভান্সমেন্ট আহিছে ইন্টাৰনেটৰ দ্বাৰাই হওক বা বিভিন্ন এপৰ জৰিয়তে হওক মানুহৰ লগত আমি টাচত কেনেকৈ থাকিব পাৰি এখিনি কথা তেওঁ IT টুলস ইউজ কৰি মানে ব্যৱহাৰ কৰি চিন্তা কৰিব লাগে বুলি সেকেন্ড ARC এ কিছুমান সাজেশন দিছিল আৰু লগতে ফিডবেকৰ কথা আহিছে গ্ৰিভেন্স এণ্ড পাব্লিক ফিডবেক সেল ন যে মানুহৰ কিবা অসুবিধা হৈছে নাই হোৱা যদি নতুন আঁচনি ৰূপায়ণ কৰোতে মানুহে ভাল পোৱা নাই বা আঁচনিখিনি ভালকে কাম হোৱা নাই সো ইয়াৰ ভিতৰত যেটো ফিডবেক পাব লাগে পাব্লিক ফিডবেক সেলৰ গঠন কৰিব লাগে বুলি সেকেন্ড ARC এ পৰামৰ্শ দিছিলে আৰু ভিজিলেন্স সেল মানে এটা চোৰাংচোৱা বিভাগৰ নিচিনা যেটো বহুত অফিচ তেওঁৰ আন্ডাৰত থাকে
বহুত মানুহ কাম কৰে আৰু আমি বিভিন্ন সময়ত পাইছোৱে কাৰাপচন বা উৎকোচ লোৱাটো ভাৰতত এটা ডাঙৰ মানে এন্টি সোশ্যাল এলিমেন্ট আছে সো এইখিনি ক্ষেত্ৰতে তেওঁ খুব সজাগ হ'ব লাগিব ভিজিলেন্ট হ'ব লাগিব সতৰ্ক হ'ব লাগিব যে কোনে কেনেকৈ কাম কৰিছে সো এই ভিজিলেন্স সেলৰ সহায়ৰ দ্বাৰা তেওঁ কামখিনি ভালকে কৰিব পাৰে বুলি সেকেন্ড এয়াৰছে পৰামৰ্শ দিছিলে লগতে টুলস এন্ড ইনস্পেকশন নোটস এন্ড ইনস্টিটিউশনাল মেমৰি কথা কোৱা হৈছে ন বিভিন্ন কামৰ তেওঁ ফিল্ডত যাব লগা হয় ফিল্ডত টুৰৰ সময়ত যেটো নোটস এটো ব্ৰিটিছৰ দিনত খুব হৈছিলে যে ডিস্ট্ৰিক্ট গেজেটাৰ নামৰ এখন কিতাপ মেইনটেইন কৰা হৈছিল মানে ৰেকৰ্ডৰ কিতাপ যে কি হল কোট মানুহ বেমাৰীত কিমান মানুহ মৰিলে কেনেকুৱা স্বাস্থ্য ব্যৱস্থা কেনেকুৱা আছিল কি ধৰণৰ মেডিসিন দিয়া হল গুটেখিনি ৰিটেন নোটস ৰাখিছিল আগৰ দিনত সো এই ধৰণৰ নোটস একচুয়ালি এজ এ ডকুমেন্ট এজ এন এডমিনিষ্ট্ৰেচনক ৰেকৰ্ড চাবলৈ খুব সহায় কৰে আৰু তেনেকুৱা ৰখাটো জৰুৰী লগতে আমাৰ যেটো সিভিল সোসাইটি এণ্ড মিডিয়া সেলৰ কথা কোৱা হৈছে আমি জানো আজি তাৰিখত সিভিল সোসাইটি খুব জৰুৰী হয় সিভিল সোসাইটিত প্ৰায়খিনি তেওঁলোকে বিভিন্ন ক্ষেত্ৰত পৰামৰ্শ দি আহিছে বিশেষকৈ আজি মিডিয়াৰ যুগতে মিডিয়া খুব জৰুৰী হৈ পৰিছে বিভিন্ন ক্ষেত্ৰত চৰকাৰী মিডিয়া আৰু সিভিল সোসাইটিৰ পৰা পৰামৰ্শ ল'ব লগা হয় তেওঁলোকৰ সহায় ল'লে বহুত মানুহ ইনভলভমেন্ট হয় সো এই ক্ষেত্ৰতো ডিস্ট্ৰিক্ট এডমিনিষ্ট্ৰেচনে কিছু পদক্ষেপ ল'ব লাগে বুলি সেকেন্ড এয়াৰছে সেকেন্ড এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ কমিছনে পৰামৰ্শ দিছিল সো আমি জানো যে বিশেষকৈ 73rd আৰু 74 এমেন্ডমেন্টৰ পিছৰ পৰাই গৱৰ্ণমেন্টৰ যেটো ষ্ট্ৰাকচাৰ আছিল লাহেকৈ চেঞ্জ হৈ আহিছে মানে ডিস্ট্ৰিক্ট লেভেলত অকল মানে স্পেসিফিক কামখিনি কৰাৰ ভিতৰতো বহুত চেঞ্জ হৈ গ'ল আৰু লগতে প্ৰশাসনীয় কাম আজিকালি বাঢ়িয়ে গৈছে কমি যোৱাটো আমি লক্ষ্য নহয় কিন্তু এই এমেন্ডমেন্টৰ পিছত মানে পঞ্চায়তৰ ৰাজ্যৰ পিছত কিছু চ্যালেঞ্জ আহিছে সো ধন্যবাদ